হয় মই মোৰ তাত উপস্থিত আছো হাজৰ শ্ৰী শ্ৰী ঐতিহাসিক কেদাৰ দেৱালত আৰু কেদাৰ দেৱালৰ যিটো ঐতিহাসিক পুখুৰী পুখুৰীটোৰ পাৰত উপস্থিত আছো আমি এই মুহূৰ্তত ভিডিঅ' জাৰ্ণেলিষ্টে আপোনালোকক দেখুৱাব আৰু যিটো পুখুৰী বৰ্তমানে এই অঞ্চলৰ ভক্তপ্ৰাণ ৰাইজৰ লগতে বন বিভাগৰ কিছু লোকে আজি কিছু চাফ চিকুণ কৰিছে কিন্তু এটা পৰিতাপৰ কথা হ'ল যে এই পুখুৰীটো কিন্তু বিগত বছৰবোৰত অসম চৰকাৰৰ বিভিন্ন আঁচনিৰ অধীনত মেৰামতি কৰিব পৰা নাই বিভিন্ন অসুবিধা আছে আৰ্কিঅলজি ডিপাৰ্টমেণ্টে বাৰে বাৰে এই পুখুৰীটোৰ আচলতে সংৰক্ষণৰ ক্ষেত্ৰত যি পুনৰ নিৰ্মাণ কাৰ্য এই ক্ষেত্ৰত বাধা প্ৰদান কৰা বুলি বিভিন্ন অভিযোগ উত্থাপিত হৈ আহিছে যাৰ কাৰণে তেওঁলোকে অসম দৰ্শন আঁচনিও এই পুখুৰীটোৰ মেৰামতিৰ কাৰণে ঢুকি পোৱা নাই যাৰ কাৰণে জয়ী হৈ গৈছে আৰু ভক্তপ্ৰাণ ৰাইজৰ যি আচলতে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হ'বলৈ যিধৰণে আচলতে মেৰামতি হ'ব লাগিছিল সেয়া হৈ উঠা নাই এই মুহূৰ্তত ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাইছে আৰু আমি পোনে পোনে আচলতে বিধায়িকা মহোদয় আছে আমাৰ লগত এই মুহূৰ্তত তেওঁ এই সমগ্ৰ প্ৰক্ৰিয়া পৰিদৰ্শন কৰিছে আৰু তেখেতে বিভিন্ন সময়ত এই পুখুৰীটোৰ যি আচলতে মেৰামতিৰ ক্ষেত্ৰত বিভিন্ন অসুবিধাৰ সন্মুখীন হৈ আহিছে আৰ্কিঅ'লজি ডিপাৰ্টমেণ্টে আচলতে আৰ্কিঅ'লজি ডিপাৰ্টমেণ্টৰ কাৰণে আপোনালোকে এই পুখুৰীটোৰ মেৰামতিৰ কাৰণে আচলতে বিভিন্ন আঁচনি ঢুকি পোৱা নাই নেকি চক আজি আমি ইয়াতে উপস্থিত হৈছোঁ যিটো আমাৰ সেৱা অভিযান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিন উপলক্ষে আমি পালন কৰি আহিছোঁ তাৰ লগতে গান্ধী জয়ন্তী স্বচ্ছতা অভিযানো আছে গতিকে আমি পঞ্চতীৰ্থৰ পাঁচটা মন্দিৰতে আমাৰ কাম চলি আছে আমাৰ ফৰেষ্ট অফিচাৰ হাজো ৰেঞ্জৰ আছে সিন্হা ডাঙৰীয়াৰ লগত পি ডব্লিউ ডিপাৰ্টমেণ্টো আছে আমি সকলো মিলি পেলাই আমাৰ অফিচাৰ ডিপাৰ্টমেণ্ট আমাৰ হাজোৰ যিখিনি আমাৰ টীম আছে আমাৰ তিলক শৰ্মাৰ পৰা আৰম্ভ কৰি বিজেপিৰ যিখিনি আমাৰ নগেনমালাৰ কাৰণে নিৰঞ্জন পাটোৱাৰী যিখিনি আমি গোটেইখিনি ইমানখিনি কষ্ট কৰি আছোঁ ৰাতিপুৱাৰ পৰা ভাল লাগিছে আজি আপোনালোকে অহাৰ কাৰণে আৰু এয়া দেখিছে নে কেদাৰ মন্দিৰৰ শিৱকুণ্ড অসমৰ ৰাইজে দেখা পালে ভাল লাগিব বহুতে হয়তো আহিব পৰা নাই বহুত ঐতিহাসিক কিন্তু অকণমান জহি খহি গৈছে হয় হয় আপুনি ঠিকেই কৈছে জহি খহি গৈছে দৰ্শনত আমাৰ মন্দিৰ কমিটিয়ে অসম দৰ্শনত প্ৰস্তাৱ ৰাখিছিল মন্দিৰটো মেৰামতি কৰিবৰ কাৰণে অসম দৰ্শনৰ পুখুৰীটো মেৰামতি কৰিবৰ কাৰণে অসম দৰ্শনৰ পইচাৰে কিন্তু পুখুৰীটো মেৰামতি কৰিবৰ কাৰণে পাৰ্মিশ্যনটো তেওঁলোকে হয়তো নাপালে যদি এই ধৰণে আচলতে আপোনালোকৰ মেৰামতি নহয়গৈ এটা সময়ত ইয়াৰ ই নিশ্চিহ্ন হৈ যাব শিৱকুণ্ডটো তাৰ কাৰণে আমাৰ যোগাযোগ হয়তো মন্দিৰ কমিটিও কৰি আছে বা আমি আমাৰ ফালৰ পৰাও চলাই আছোঁ আমি বুজাবলৈ চেষ্টা কৰি আছোঁ কিন্তু এতিয়ালৈকে সফল টুৰিজিম ডিপাৰ্টমেণ্টে এতিয়া পদক্ষেপ ল'ব আমাৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত গতিকে হয়তো অনতিপলমে আপোনালোকে দেখা পাব ভালকৈ মেৰামতি হৈছে কাৰণ আৰ্কিঅ'লজি ডিপাৰ্টমেণ্টৰ কিছুমান ৰেষ্ট্ৰিকশ্যন থাকে কিন্তু সঁচাকৈ তাৰ কাৰণে এনেকুৱা ধৰণৰ ঐতিহাসিক যিবিলাক স্পট আছে সেইবিলাক অকণমান চাফাৰ কৰে হয় গতিকে গতিকে আমাৰ গভৰ্ণমেণ্ট এইবাৰ গোটেইখিনি পদক্ষেপ ল'ম বুলি কৈছে অনুৰোধ জনাব নহয় আমাৰ চৰকাৰে নিজেই লৈছে অনুৰোধ কৰিবলগীয়া হোৱা নাই কাৰণ ঐতিহাসিক স্থানবিলাক উদ্ধাৰ কৰি পেলাই পুনৰ মানে সংৰক্ষণ কৰাটোৱেই আমাৰ চৰকাৰৰ লক্ষ্য কাৰণ এইবাৰ আমাৰ ট্ৰেডিশ্যন এণ্ড মডাৰ্ণ আমি আমাৰ চৰকাৰে আমাৰ মাটিৰ লগত সম্পৰ্ক ৰাখিহে কাম কৰিবলৈ গৈ আছে গতিকে অনতিপলমে আমাৰ কামখিনি হ'ব বুলি আমি আশা ৰাখিছোঁ হয় ইয়াৰ সমান্তৰালভাৱে গান্ধী জয়ন্তী উপলক্ষে আচলতে বিগত দিনবোৰত কেইবাদিনো ধৰি আপোনালোকে হাজোৰ যি ঐতিহাসিক স্থানসমূহ আছে এইসমূহ চাফ চিকুণ কৰিছে হয় আজি মানে আমি বাইদেউৰ নিৰ্দেশতে আমাৰ মোৰ টীম মানে আমি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ টীম আৰু বাইদেউৰ মানে আমাৰ মানুহকেইটা আছে আমি চবে মিলি পেলাই আমাৰ পঞ্চতীৰ্থ যিটো মানে চাফা কৰিবলৈ এইম লৈছোঁ ৰাতিপুৱাৰ পৰা লাগিছোঁ আৰু এই বিগত দিনবোৰত চলি থাকিব এইটো আমাৰ মন্দিৰ মানে আমাৰ মাধৱ মন্দিৰ কেদাৰ মন্দিৰ ইফালে আমাৰ পুৱা মেকা দুৰ্গা গণেশ মন্দিৰ কামেশ্বৰ চব মানে আমি চাফা কৰি আছোঁ চাফা কৰিলে মানে আমাৰ টুৰিজমৰ কাৰণেও ভাল হ'ব যিবিলাক পঞ্চতীৰ্থ তীৰ্থ চাবলৈ আহিছে এই মানুহকেইটাও ভাল পাব সৌন্দৰ্যটো চাই আৰু যেনেকে পুখুৰী কথাটো ওলাইছে পুখুৰীটো মানে ময়ো মানে চৰকাৰক আবেদন কৰি আছোঁ যে আপোনালোকে অলপ চাব যে আমাৰ ৰাইজে মানে এইটো পুখুৰী বচাই আছে কিন্তু গভৰ্ণমেণ্টৰো তেখেতৰো মানে ৰেছপনচিবিলিটি যে আগবাঢ়ি আহক আৰু আমাৰ পুখুৰীটো বচাওক যেনেকৈ আপোনালোকে মাধৱ মন্দিৰ পুখুৰী চাই আছে তাতে আমাৰ কাছুঘাটো সংগ্ৰহ হৈ আছে এনেকৈ আমাৰ এইটো মন্দিৰটো আছে আমি ইয়াতো এৰিব পাৰোঁ কিন্তু এইটো কণ্ডিশ্যনটো ভাল নহয় পানীখিনি লেতেৰা হয় বা পাৰখিনি মানে ভাঙা আছে ইয়াত কাছুখিনি এৰিলে মৰি যাব এইবিলাক কনজাৰ্ভেশ্যন কৰিবলৈ আমাক যদি পুখুৰীটো দিয়ে তেতিয়াহ'লেও মানে আমাৰ ডিপাৰ্টমেণ্টৰ পৰা মই ভাল পাওঁ হয় ক'ব লাগিব যে এই মুহূৰ্তত সকলো অনুৰোধ জনাইছে চৰকাৰে গুৰুত্ব দিব লাগে আৰ্কিঅ'লজি ডিপাৰ্টমেণ্টেও কিছু গুৰুত্ব দিব লাগে আৰু সোনকালেই এই যিটো পুখুৰী ঐতিহাসিক শিৱ কেদাৰ দেৱালৰ যিটো পুখুৰী এই শিৱকুণ্ড সংৰক্ষণৰ দাবী জনাইছে সকলোৱে হয়